হুজাইদেউ। অহাকাইলৈ অনুষ্ঠিত হ'ব লগা দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ হুজাই শংকৰদেৱ নগৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। হুজাই জিলাৰ প্ৰত্যেকটো ভোটকেন্দ্ৰক লৈ প্ৰিচাইডিং অফিচাৰসকলক লৈ যাবলগীয়া যান বাহনৰ চালকক পুলিচৰ মাৰধৰক লৈ বাহন চালক সন্থাৰ মাজত এক তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায়। এই ঘটনাৰ সংক্ৰান্তত এজন চালক বিশেষভাৱে আঘাতপ্ৰাপ্ত হৈছে। চালকৰ চিকিৎসাৰ বাবে প্ৰশাসনে চালকজনক লংক প্ৰাথমিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। হুজাইৰ পৰা অৰূপকান্ত শৰ্মাৰ ৰিপৰ্ট, দিন প্ৰতিদিন নৰ্থ ইষ্ট।